হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে ইউকটক প্লাছ আৰু মই আপোনালোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ আজিৰ ভিডিঅ'টোত আমি আলোচনা এটি আগবঢ়াম আপোনালোকলৈ স্পেচিয়েল টেট অসমত অনুষ্ঠিত হ'বগৈ আছে এই পৰিস্থিতিত মোক বিভিন্নজনে বিভিন্ন ধৰণে কমেণ্ট কৰিছিলে তাৰে ভিতৰত চিক্সাকৰ্মী চিক্সা চাৰথী আৰু কমিউনিটি ভলেণ্টিয়াৰ এই কম কেইটা কম্পনেণ্টৰ ছাৰ বাইদেউসকলে মোক কমেণ্ট কৰিছিলে যে এই স্পেচিয়েল ডেট যে অনুষ্ঠিত হ'বগৈ আছে ইয়াতে আমি অংশগ্ৰহণ কৰিব পাৰিম নে নাই সেই সন্দৰ্ভত ভিডিঅ'টোত আলোচনা কৰা হ'ব প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ ইয়াতে চাব আপোনালোকে দেখা পাই আছে এটা মেম'ৰেণ্ডাম যিটো ছাবমিট কৰিছিলে শ্বিচাচাৰতী চিক্সাকৰ্মী এণ্ড কমিউনিটি ভলেণ্টিয়াৰ এছ'চিয়েচন অফ আছাম ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰো দি আছে হেডকোৱাৰ্টাৰো দি আছে যাৱতীয় কথাখিনি আমি আলোচনা নকৰি ভিডিঅ'টো সিমান দীঘলীয়া নহয় প্ৰথম পোৱা শেষলৈ চাই যাব তেনেহ'লে চাব যে ইডুকেশ্যন মিনিষ্টাৰলৈ এই মেমৰেণ্ডামটো দিয়া হৈছিলে আৰু দিছিলে কোনে এই এছ'চিয়েচনৰ ফালৰ পৰা আৰু যিটোৰ ছাবজেক্ট আছিল ফ্ৰেয়াৰ ফৰ স্পেচিয়েল টেড এংগেজড ইন এল পি এছ লয়াৰ প্ৰাইমেৰী বিদ্যালয়ত টেক তেখেতসকলক শিক্ষকসকলে শিক্ষক হিচাপে নিযুক্তি দিব লাগে ইয়াতে চাব এম ডি এছ এছ এ ফৰ্ডিঙো কৰা আছে যিটো ফ'ৰ্টিন অক্টোবৰ টুৱেণ্টি টুৱেণ্টি দুহেজাৰ বিছ চনৰ চৈধ্য অক্টোবৰত এই মেমৰেণ্ডমটো দিয়া হৈছিল ইয়াত বহুতো কথাই আলোচনা কৰিছে তাৰে মাজত উল্লেখযোগ্য এটা কথা আপোনালোকলৈ আমি আগবঢ়াব বিচাৰিছোঁ যিটো হ'ল যে ইয়াত লিখিছে ইট ইজ ভেৰি আনফৰচুনেট ডেট দ্য ডিফাৰেণ্ট ষ্টেটছ অৱ ইণ্ডিয়া ত্ৰিপুৰা অন্ধ্ৰপ্ৰদেশ উৰিষ্যা পাঞ্জাৱ হাৰিয়ানা ৱেষ্ট বেংগল এক্সেট্ৰা দি চাৰ্ভিচ অফ এছ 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 কে এণ্ড চি ভি টি চাৰ্ছ অলৰেডি হেভ বিন ৰেগুলাৰাইজড বাট দ্য গভাৰমেণ্ট অফ আছাম হেজ নট টেকেন এনি ষ্টেপছ টু ৰেগুলাৰাইজ আৱাৰ চাৰ্ভিচ মানে আমাৰ ছাৰ্ভিচখিনি এতিয়ালৈকে ৰেগুলাৰ কৰাৰ কোনো ষ্টেপ লোৱা নাই যাৰ পৰিপ্ৰেক্ষিতত এই মেমৰেণ্ডমটো দিছে শেষত চাব ইউৰ্ছ ফেইটফুল্লী ফৰ ফুল্ল চন্দ্ৰ ৰয় তেনেহ'লে বন্ধুসকল মানে এই যিটো এছ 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 কে এণ্ড কমিউনিটি ভলণ্টিয়াৰ এছিয়েচন অসম তেওঁলোকেও বাকী যিখিনি সংস্থা আছে সেইবোৰৰ দৰে নিজৰ মানে দাবীটো উত্থাপন কৰি গৈ আছে গৈ আছিলে তো এই পৰিপ্ৰেক্ষিতত আপোনালোকে কোনো শংকাত ভুগিব নালাগে কাৰণ যদি আপোনালোকে এন চি টি নমছ মতে আপোনালোকে ইউনিক আই ডি পাইছে আপোনালোকৰ ডি এল এড বা বি এড কমপ্লিট হৈছে বা আপুনি যদি গ্ৰেজুৱেশ্যন কৰিছে নাইবা গ্ৰেজুৱেশ্যন নহ'লেও হায়াৰ ছেকেণ্ডেৰীত যদি ফিফটি পাৰ্চেণ্ট মাৰ্ক আছে জেনেৰেল কেটেগৰীত আৰু ৰিজাৰ্ভেশ্যনত ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক আছে তেনেহ'লে আপুনিও বিশেষ অনুষ্ঠিত যিটো হ'বগৈ আছে সেইটোত বহিব পাৰিব তো বন্ধুসকল মূলতঃ এইখিনি কথাৰ ওপৰতে ভিডিঅ'টো আজি প্ৰস্তুত কৰিলোঁ ভাল পালে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব শেষত সুস্থ থাকক হ'ব থাকোঁ সদায় এডুকেটৰ ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ